জলফাই আমাৰ সকলোৰে বহুতেই প্ৰিয়, কিন্তু জলফাইটো আমি গোটেই বছৰ নাপাওঁ। তাৰ কাৰণে আমি আচাৰ বনাই ৰাখিব লাগে, আৰু গোটেই বছৰটো আচাৰটো বেয়া নোহোৱাকৈ জলফাইটো ৰাখিবৰ বাবে মই এই আচাৰটো কেনেদৰে বনালোঁ চাওকচোন এবাৰ। ধৰণে আচাৰ বনালে আপুনিও ৰাখিব পাৰিব গোটেই বছৰটো। তাৰ কাৰণে মই ইয়াত কেইটামান জলফাই লৈ লৈছোঁ। কেইটামান মানে মই 2 কেজি জলফাই লৈছোঁ আচাৰ বনাবৰ কাৰণে। মই আপোনালোকৰ ভিডিঅ'ৰ কাৰণে কেইটামান জলফাই দেখাইছোঁ। প্ৰথমতে মই জলফাইখিনি ভালদৰে ধুই শুকুৱাই ল'লোঁ, মানে ইয়াত পানী থাকিব নালাগে। আৰু ইয়াৰ ঠাৰিডাল কাটি লৈ পেলাই চাওকচোন, এনেধৰণে মই কাটি লৈছোঁ। এই জলফাইখিনি মোৰ কাটি হৈ গৈছে। জলফাই পিচটো আপোনালোকে নিজৰ হিচাপত কৰিব পাৰে, ডাঙৰ সৰু। আৰু ইয়াত মই এতিয়া নিমখ এড কৰিছোঁ। নিমখ মই 2 চামুচমান এড কৰি দিছোঁ ডাঙৰ চামুচেৰে, আৰু 2 চামুচ ডাঙৰ চামুচেৰে হালধি পাউডাৰো এড কৰি দিছোঁ। এইখিনি ভালদৰে এনেকৈ সানি ল'ব মানে গোটেই নিমখ আৰু হালধিখিনি মিলাই পেলাই থৈ দিব লাগিব। আৰু এয়া চাওক মই কেনেধৰণে কৰিছোঁ। আৰু আনফালে মই কৈছিলোঁ ন, মই 2 কেজি আচাৰ বনাম বুলি। 2 কেজি আচাৰৰ কাৰণে মই এই জলফাইখিনি কাটি নিমখ হালধি মিলাই থৈ দিছিলোঁ, তাতে মই এইখিনিও এড কৰি দিম। এতিয়া মই এইখিনি এনেকৈ অভাৰ নাইটৰ কাৰণে, মানে গোটেই ৰাতিৰ কাৰণে জলফাইখিনি এনেদৰে ভিজিবলৈ দিম। আৰু এয়া চাওক মোৰ জলফাই নিমখে পানী এৰি দিছে, অকণ অকণ পানী পানী হৈ গৈছে। আপোনালোকেও এনেধৰণে পানী হৈ যাব। এইখিনি ঢাকি পেলাই মই ৰাতিটোৰ কাৰণে থৈ দিম। আৰু এয়া চাওক দ্বিতীয় দিনাৰ এয়া মোৰ জলফাইখিনি হয়। জলফাইখিনি কিমান মানে কালাৰটো দেখিবলৈ সলনি হৈ গৈছে, গ্ৰীণ কালাৰটো সলনি হৈ পেলাই য়েল্লো নিচিনা হৈ গৈছে। জলফাইখিনি এটা খৰাহীত এনেদৰে চালি ল'ব। আৰু এইখিনি মই এতিয়া 1 ঘণ্টা 1.5 ঘণ্টাৰ কাৰণে ৰ'দত শুকুৱাই ল'ম। ৰ'দত শুকুৱাই ল'লে জলফাই আচাৰটো বেয়া নহয়। এয়া 2 ঘণ্টা ৰ'দত শুকুৱাৰ পিছত জলফাইখিনি এনেকুৱা হৈ গৈছে। এতিয়া মই এটা কেৰাহীত 1 চামুচ জিৰা লৈ লৈছোঁ ডাঙৰ চামুচেৰে। আৰু এয়া মই 100 গ্ৰাম চফ লৈ লৈছোঁ, মানে চফ মানে গুৱামুৰি লৈ লৈছোঁ। জিৰা আৰু চফখিনি 2 মিনিটৰ কাৰণে ল' ফ্লেমত মই ভাজি ল'ম। এইখিনি বহুত বেছি ভাজিব নালাগে, ইয়াৰ কালাৰটো চেঞ্জ হোৱালৈকে ভাজিব লাগে। যেতিয়া মানে কালাৰটো চেঞ্জ হৈ যায়, তেতিয়া আমাৰ এইখিনি ভাজা হৈ যায়। আপোনালোকে ইয়াত মেথি গুটিও ভাজি ল'ব পাৰে অকণমান সময়ৰ কাৰণে, কিন্তু মই মেথিখিনি ভাজা নাই। এয়া চবখিনি মোৰ ভাজা হৈ গৈছে চাওক। এতিয়া মই এইখিনিত অকণমান ঠাণ্ডা কৰি লৈ পেলাই দৰদৰা পিচি ল'ম। এয়া চাওক বহুত বেছি ফাইন পেষ্ট কৰা নাই, মই দৰদৰা পিচি লৈছোঁ। আৰু ইপিনে মই 2 কেজি জলফাইৰ কাৰণে মই আধা লিটাৰ মিঠাতেল লৈছোঁ। আধা লিটাৰ মিঠাতেলত তেলখিনি ভালদৰে গৰম কৰি লৈছোঁ, পুৰা উতলাই গৰম কৰি লৈছোঁ। তাৰপিছত একদম ঠাণ্ডা কৰি লৈছোঁ। আৰু এতিয়া মই জলফাই খিনিৰ ওপৰত এয়া চফৰ পাউডাৰখিনি দি দিছোঁ। আৰু এয়া 4-5টা শুকান জলকীয়া দিছোঁ, 2টা তেজপাতা দিছোঁ, আৰু এইকণ 1-1.5 চামুচমান হ'ব পাঁচফোৰণো এড কৰি দিছোঁ মই। পাঁচফোৰণত মেথি গুটি থাকেই কাৰণে মই মেথি গুটিখিনি ভাজি লোৱা নাছিলোঁ। আৰু এয়া ৰাই পাউডাৰ হয়, মানে সৰিয়হৰ পাউডাৰ হয়। আমাৰ যোনটো হালধীয়া সৰিয়হ হয় নহয়, সেই সৰিয়হটোৰ পাউডাৰ হয়। এইটো আচাৰত দিয়ে, সকলো দোকানতে পায়। আপোনালোকে যদি নাপায় তেতিয়াহ'লে এইটো হালধীয়া যোনটো সৰিয়হ হয়, সৰিয়হটো অকণমান ৰ'দত দি পেলাই ধুই পেলাই পাউডাৰ কৰি ল'লেও হ'ব। আৰু এয়া মই 1 ইঞ্চ হিং এড কৰি দিছোঁ। নিমখ এড কৰিছোঁ 2 চামুচ ডাঙৰ চামুচেৰে। আৰু 2 চামুচ হালধিও এড কৰিছোঁ, ডাঙৰ চামুচেৰেই কৰিছোঁ। আৰু এয়া 2 চামুচ মই লাল মিৰ্চ এড কৰিছোঁ। মই নিমখ এড কৰা চামুচখনেৰেই গোটেই হালধি আৰু জলকীয়া গুড়িখিনিও এড কৰিছোঁ। আপোনালোকেও 1খন চামুচেৰে এড কৰিব। আৰু এতিয়া মই গোটেই জলফাইখিনি ভালদৰে এইখিনি মিলাই ল'ম। চাওক মই কেনেদৰে মিলাইছোঁ, আপোনালোকেও ঠিক তেনেধৰণেই কৰিব। এনেকৈ আচাৰ বনালে আচাৰটো বেয়া নহয়। আৰু আনফালে মই তেলখিনিত অকণমান হিং এড কৰিছোঁ 1 পিঞ্চ। আৰু ইয়াৰ 1 চামুচ মই কাশ্মীৰী ৰেড চিলি পাউডাৰ এড কৰিছোঁ, তেতিয়া আচাৰটো কালাৰটো ধুনীয়া আহে। আৰু এতিয়া মই তেলখিনিও ইয়াত এড কৰি দিম, ভালদৰে মিলাই ল'ম। তেলখিনি এড কৰিও আপোনালোকে এনেধৰণে আচাৰ বনাই চাবচোন, বহুতেই টেষ্টি হয় আৰু কেতিয়াও বেয়া নহয়। এইটো আপুনি 1 বছৰ 2 বছৰ যেতিয়ালৈকে পাৰে তেতিয়ালৈকে ৰাখিব পাৰে। আৰু এয়া চাওক মোৰ আচাৰখিনি বনাই হৈ গৈছে। এতিয়া মই এইখিনি এদিনৰ কাৰণে ৰ'দত দিম। আপোনালোকে টেমাত ভৰাইও ৰ'দত দিব পাৰে। আৰু মোৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে, যদি ভাল লাগিছে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এইদৰে বনাই পেলাই মোক জনাবচোন।